হয়, নলবাৰী জিলাৰ দক্ষিণ বৰভাগ মৌজাৰ দক্ষিণ প্ৰান্তত ইয়াতে মৰুৱা বজাৰখলাৰ পৰা পূবফালে আহিলে প্ৰায় ডেৰ কিলোমিটাৰ দুই কিলোমিটাৰ আগত পাগলদিয়া বুকুত এখন দলং নিৰ্মাণ হৈ আছে। বিগত 2017 চনত সেই সময়ৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 21 মাৰ্চ তাৰিখে এইখন দলঙৰ আধাৰশিলা স্থাপন কৰিছিল। কিন্তু আজি প্ৰায় 6 বছৰ অতিক্ৰম কৰাৰ পিছতো এই দলংখন আজিলৈ সম্পূৰ্ণ হৈ নুঠিল। কেইবাটাও বাৰিষা গুচি গ'ল, যাত্ৰী ইয়াৰে আহিব লগা মানুহ যিখিনি থাকে, এইফালে যিখিনি আহিব মানুহ আহে, সকলোৱে দুৰ্ভোগ ভুগি আছে। ইয়াৰে দাঁতিকাষৰীয়া অঞ্চল আছে, আমাৰ বৰভাগ কলেজ আছে, কমাৰ্চি হস্পিটেল আছে, কালক হস্পিটেল আছে, যিখিনি ৰোগীয়ে স্বাস্থ্যসেৱা গ্ৰহণ কৰিবলৈ আহিব লাগে, কিন্তু এই এই পথেৰে যাব পৰা নাই। তেওঁলোকে প্ৰায় 3 কিলোমিটাৰ দূৰ বা 2 কিলোমিটাৰ দূৰেৰে তেওঁলোকে যাব লগা হৈছে। নাই, এইফালে আমাৰ এইখন যিখন আমাৰ নলবাৰী মেডিকেল কলেজ হৈছে, এইখন পৰাই যথেষ্টখিনি মানে চিধা হয় ৰাস্তাটো, পোন হয়। গতিকে এই পোন হোৱা ৰাস্তাটো বা যাব পাৰি, আনহাতে দূৰৰ ৰাস্তাৰে যাব লগা হৈছে। গতিকে বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা আমাৰ এই পথ পি ডব্লিউ ডি মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, এই ৰাস্তাটো যাতে অতি সোনকালে এই দলংখনৰ লগত মানে, আৰু এই কথাটো এই ৰাস্তাটো হৈছে আপোনাৰ মৰুৱা কমলপুৰ পথ, এইটো একেবাৰে আমাৰ নলবাৰী সমষ্টি নলবাৰী বা লাগি থকা কমলপুৰত লাগিছে এই ৰাস্তাটো, আৰু এইফালে যাব নোৱাৰে অৱস্থাটো। আমাৰ মৰুৱালৈ যোৱা অৱস্থা কোনো কাৰণে নাই, আপোনালোকে নিশ্চয় হাতে দেখা পাইছে, একেবাৰে দুৰ্গম মানে পথ হৈ গৈছে ৰাস্তাটো। ৰাস্তাটোৰ কাম কৰা নাই, দলঙৰ কাম কৰা নাই। আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, তেওঁ যাতে অতি শীঘ্ৰে এই দলঙখনৰ কাম অন্ততঃ বাৰিষা অহাৰ আগতে কামটো সম্পূৰ্ণ কৰি দিয়ে। কাৰণ ঠিকাদাৰৰ লগত আমি প্ৰত্যেকভাৱে যোগাযোগ কৰা নাই, কিন্তু বাহিৰা মুখত শুনিছোঁ যে তেওঁলোকে টকা পইচা পোৱা নাই, কাৰণে কামবিলাক কৰিব পৰা নাই। যদি টকাই নাই, এইবিলাক আধাৰশিলা স্থাপন কৰিব নালাগে, মানুহক আবহাৱা বাঢ়িছে, আবহাৱা বাঢ়িব নালাগে, কাৰণ মানুহে আশা কৰে চৰকাৰৰ পৰা, আৰু এই আশাত তেওঁলোকে জলাঞ্জলি দিছে। আমি ছাত্ৰসন্থ দাবী জনাইছোঁ, এই বাৰিষা অহাৰ আগ মুহূৰ্তত এই দলংখন সম্পূৰ্ণ কৰিব লাগিব। আমি বাৰবাৰ স্মাৰকপত্ৰ দিছোঁ, আমি মানুহবিলাক জনাইছোঁ যে কামটো কৰিব লাগে, কাৰণ হস্পিটেল আছে, বৰভাগ কলেজ আছে, হায়াৰ ছেকেণ্ডেৰী আছে, বহুকেইটা ইয়াতে ৰাজহুৱা অনুষ্ঠান আছে, ইয়াৰে প্ৰায় 56খন গাঁৱৰ মানুহে এই ৰাস্তাটো অহা যোৱা কৰিব। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, এই বাৰিষা অহাৰ আগ মুহূৰ্তত এই দলংখন সম্পূৰ্ণ কৰি, লগতে ৰাস্তাটো সম্পূৰ্ণ কৰি মৰুৱা কমলপুৰ পথটো যাতে সোনকালে সুচল কৰি উঠে, তাৰ বাবে দাবী জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।